হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ খবৰ ভাল। আপোনালোকে নিশ্চয় ভালে আছে। আজি মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ পিছত আৰু পুনৰ ভিডিঅ'টোলৈ আহিছোঁ। লগতে মোৰ যদি কিবা ভুল হয় মানে শুধৰাই দিয়ে যেন আপোনালোকে। আৰু মই দিনটো কি কৰোঁ, মাইনাৰ লগত কেনেকৈ টাইম ওলাই পেলাই কি কৰোঁ সেইবোৰ দেখাই যাম। আপোনালোকে চাব কেনেকুৱা লাগে জনাব। আৰু মই আজি বিশেষ কিবা এটা বনাইছোঁ, সেইটো আপোনালোকক দেখাম বুলি ভাবিছোঁ। চাই থাকিব আপোনালোকে। Mamo. Hat. এয়া দেখিছে, গাজৰ লৈছোঁ। আজি মই আপোনালোকক দেখাম কেনেকৈ গাজৰ হালোৱা বনায়। ইয়াতে সাধাৰণতে ঠাণ্ডা দিনত বহুত গাজৰ হালোৱা খোৱা হয়। ইয়াক ঘি দিছোঁ। তাৰপিছতে যেনিবা ইমান যোগাৰ নাছিলে, আজি যে গাজৰ হালোৱা বনাম বুলি হঠাতে ৰাখিলোঁ। যেনিবা দেখাম বুলি ভাবিলোঁ আপোনালোককো। এয়া ঘিখিনি গৰম হৈ গৈছে, যাতে গাখীৰ হালোৱাখিনি লাগি নাযায় তলত, সেইটো কাৰণে ঘি দিয়া হৈছে। এতিয়া আমি 1 লিটাৰ গাখীৰ লৈছোঁ। গাজৰখিনি দি লওঁ। ইয়াত অলপ ভালকৈ উতলাই গোটেইখিনি একেলগে দিব নালাগে, অলপ অলপ দি লওঁ। গাখীৰখিনি উতলি নাহে ওপৰলৈকে। ইয়াতে কাজু বাদাম আৰু আলমণ্ড এইবোৰ দিব পাৰে লাষ্টত। এতিয়া দিব নালাগে। চেনি এতিয়া দিব নালাগে, কাৰণ চেনিখিনি দিলে মানে গাজৰখিনি নিসিজিব, তেনেকৈ ভাল নালাগিব সিজোতে। সেইটো কাৰণে আমি এয়া গাখীৰ আৰু গাজৰখিনি আগতে সিজাই ল'ম। গাজৰ পৰা এনেও পানী ওলাব বহুতখিনিয়ে। এতিয়া ভালকৈ মিক্স কৰি ল'ম।
ইয়াতে আপোনাৰ মৰ্জি হয়, ইলাচি দিব পাৰে নিদিব পাৰে। মই এনেই গোন্ধটোৰ কাৰণে দিছোঁ যেনিবা। আপোনালোকেও বনাই চাবচোন কেনেকৈ লাগে গাজৰ হালোৱা। কিন্তু অসমত বেছি হালধীয়াটো পায়, কিন্তু ৰঙা গাজৰটো ল'ব। এয়া মই ঢাকি লৈছোঁ। 2টা চিটি হ'লে মানে বন্ধ কৰি দিম এইটো। এয়া মই হৈ গ'ল। এয়া দেখিছে কালাৰটো কিমান সুন্দৰ হৈছে। তথাপিও পানীটো অলপ 15 মিনিটমান শুকাব লাগিব। গাখীৰখিনি অলপমান আছে। এয়া গাজৰ সিজি গৈছে, ধুনীয়াকৈ সিজিছে। এতিয়া পানীখিনি এনেকৈ খোলাকৈ অলপ 10 মিনিটমান শুকাবৰ কাৰণে দিম। এয়া হৈ গৈছে, অলপ পানীখিনি শুকাব লাগিব। এয়া কালাৰটো খুব ধুনীয়া হৈছে, মিঠাও ধুনীয়া হৈছে। এতিয়া খাই চাব কেনেকুৱা লাগে আপোনালোকে।